Hello friends, welcome to my channel. Friends, আজি এই ভিডিওটো মই ৰিভিউ ভিডিও আনিছো আপোনালোকলৈ friends মই আজি Dove facial cleanser ওপৰত ৰিভিউ কৰিম friends আপোনালোকে চাব পাৰে এয়া 50 গ্ৰামৰ প্ৰডাক্ট হয় আৰু ইয়াৰে প্ৰাইস হল 90 rupees প্ৰথমে ইয়াৰে প্ৰাইস 115 rupees আছিল এতিয়া লেছ হয় 19 rupees হৈ গৈছে Friends, ইয়াতে নিউট্ৰিয়েম ময়েশ্চাৰ বিউটি সিৰাম আছে আৰু এই প্ৰডাক্টটো ক্লেম এয়া হয় কি এই প্ৰডাক্টটো আপোনাক সফট স্মুথ আৰু নাৰিশ স্কিন প্ৰভাইড কৰিব Friends, এই প্ৰডাক্টটো বেষ্ট পাৰ্ট এয়াই কি ইটো ডাৰ্মাটোলজিক্যালি টেস্টেড হয় আৰু friends আপোনালোকে চাব পাৰে ইটো নৰমাল টু সেনসিটিভ আৰু ড্ৰাই স্কিনৰ কাৰণে হয় অইলি স্কিনৰ কাৰণে ইটো ফেশিয়াল ক্লিনজাৰ নহয় friends মোৰো স্কিন খুবে ড্ৰাই মই এই ফেশিয়াল ক্লিনজাৰটো ৰেগুলাৰ ইউজ কৰো মই খুবে ভাল ৰিজাল্ট পাইছো মই অন্য ব্ৰ্যান্ডৰো ফেশিয়াল ক্লিনজাৰ ইউজ কৰিছো কিন্তু মই অন্য ব্ৰ্যান্ডৰ ফেশিয়াল ক্লিনজাৰ ইউজ কৰিলে মোৰ স্কিনটো খুবে ড্ৰাই আৰু পেচি ফিল হয় কিন্তু এই ফেশিয়াল ক্লিনজাৰটো ইউজ কৰিলে মোৰ স্কিনটো সফট স্মুথ আৰু লগতে গ্লোইং লাগে friends আপোনালোকে চাব পাৰে এয়া ইয়াৰে ইনগ্ৰেডিয়েন্টস ইয়াতে ওয়াটাৰ আছে পেট্ৰল এটম আছে পটাছিয়াম কোকো ইল আছে গ্লিসাৰিন আছে পাৰফিউম আছে फ्रेंड्स আপোনালোকে দেখিছে স্ক্ৰিনত যে ইনগ্ৰেডিয়েন্ট লিষ্টটো খুবে লম্বা সো মই সেই কাৰণে গুটে ইনগ্ৰেডিয়েন্ট লিষ্ট মেনশন কৰা নাই আৰু আপোনালোকে চাব পাৰে फ्रेंड्स এয়া হিন্দুস্তান ইউনিলিভাৰ লিমিটেডৰ প্ৰডাক্ট হয় আৰু ইয়াতে ডাইৰেকশন অফ uses or likha ase mix a small amount with water in the palm of your hand and rub into a lather massage gently onto wet skin rinse thoroughly use daily apuni itu daily use koribo pare daily use korile apunar skin and dry feel nokore moi firstote kolu je eya dry skin or karone hoy especially a facial cleanser to friends আপোনালোকে ইয়াৰে পেকেজিং চাব পাৰে ইটো হোৱাইট কালাৰৰ টিউব পেকেজিং হয় আৰু ইয়াৰে ওপৰত ডাবল লোগো দিয়া আছে আৰু এয়া ফ্লিপ ওপেন ক্যাপ হয় আৰু ক্যাপ খুবে টাইট প্ৰডাক্ট লিকেজৰ কোনো চান্স নাই সো ট্ৰেভেলিংৰ সময়ত আপোনালোকে ইজিলি এই ফেশিয়াল ক্লিনজাৰটো আপোনালোকত কেৰি কৰিব পাৰে আৰু फ्रेंड्स ইয়াৰে ফ্ৰেগ্ৰেন্সটো খুবে মাইল্ড হয় ফ্লোৰেল ফ্ৰেগ্ৰেন্স হয় আপুনি চাব পাৰে এই ক্লিনজাৰটো হোৱাইট কালাৰৰ হয় আৰু টেক্সচাৰটো ক্ৰিমি টেক্সচাৰ হয় আৰু অলপ কোৱান্টিটি ললে খুব ভাল ফৰ্ম প্ৰভাইড কৰে মই এই ফেশিয়াল ক্লিনজাৰটো ৰেগুলাৰ ইউজ কৰো মই খুবে স্যাটিসফাই আৰু মই হাইলি ৰিকমেন্ড কৰো যি সকলৰ ড্ৰাই স্কিন আছে সেই সকলৰ কাৰণে এই ফেশিয়াল ক্লিনজাৰটো খুবে ভাল আৰু খুবে ভাল ৰিজাল্ট পাব फ्रेंड्स আপুনি এই প্ৰডাক্টটো মাৰ্কেটত ইজিলি পাই যাব কোনো লোকেল ষ্টৰ বা বিউটি ষ্টৰত আপুনি ইজিলি পাই যাব আৰু লগতে অনলাইনতো পাব फ्रेंड्स এয়াই আছিল মোৰ আজি ৰিভিউ এই প্ৰডাক্টৰ ওপৰত এই ফেশিয়াল ক্লিনজাৰৰ ওপৰত আপোনাৰ যদি মোৰ এয়া ৰিভিউ ভাল লাগিছে তেনেহলে फ्रेंड्स আপোনালোকে মোৰ ভিডিওটো লাইক কৰিব আৰু শেয়াৰ কৰিব আৰু লগতে মোৰ ভিডিওত কমেন্ট কৰিব আৰু আপোনালোকক যদি আৰু অন্য প্ৰডাক্টৰ ওপৰত ৰিভিউ লাগে তেনেহলে আপোনালোকে মোক কমেন্ট কৰি জনাব আৰু লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ বন্ধুসকল মোৰ ভিডিওটো হেকলৈ চাই থকাৰ বাবে